Hello guys, welcome back to my YouTube channel. Aha kor apuna sokolwe bhale ase. Bohut din hol apunalok kotha patra pata nai aro moi video upload kora nai. Kibata mane bhal lagi thaka nai. Karona moi to non YouTuber hoy. Gotike lale di thaki baro. Aji jehetu rongor utsob bhabilu apunalok logotu sokolu share koru. সকলোৰে জীৱনত যাতে ৰঙে ৰঙে ভৰপূৰ হৈ থাকক তো সকলোকে মোৰ ফালৰ পৰা ৰং উৎসৱৰ বহুত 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 শুভেচ্ছা জনালোঁ সকলো ভালে থাকক আৰু আজি আমি কেনেকৈ হলি উদযাপন কৰোঁ আপোনাক সকলোৱে চাব আৰু কমেন্ট কৰি জনাব কেনেকুৱা পালে এণ্ড হেপি হলি টু অল অফ ইউ আজি এই ভিডিওটো মর্নিং ওয়াক কৰি কৰি আৰম্ভ কৰিছো মানে আজি বহুত বহুত দিনৰ মূৰত ফোনকালে উঠিছো আৰু হাতত ব্ৰাছ লবলৈ তো আজি আপোনালোকে কেনেকৈ পালন কৰিব এই ৰঙৰ উৎসৱটো কি কি কালৰ ভাল পায় আপোনালোকে মোৰটো তেনেকুৱা ফেভৰেট বা স্পেচিয়েল একো নাই লগালেই হ'ল আৰু তেনেকুৱা একো ইমান হেৰি নাই আপোনালোকে জনাব কেনেকুৱা ৰং ভাল পায় কি কি ভাল পায় এয়া চাওক শিমলু ফাগুনৰ ৰং ফাগুনী পলাশৰ ৰঙা ৰং নাজানো জোনমণি কালৈ মন গান অকণ এনেই গাই দিলোঁ অঁ হোলী কেলেণ্ডাৰ মতে হৈছে 17-18 কিন্তু কালি গম পালোঁ 1টা বজাৰ পৰাহে লাগিছে বোলে তো গোঁসাই মূৰত হয়তো আজি দিব চাগে আৰু কাইলৈ সকলোৱে খেলিব হোলি তো মই একচুৱেল কি এইটো নাজানো গতিকে আজি আপোনাৰ দেখুৱাই যাওঁ আপোনালোকে গম পাব সকলোৱে আহি আমাৰ ফিল্ড পাই গ'লোহি বহুত দিনৰ ৰানিঙো কৰা নাই মানে বহুত বহুতেই দিন হৈ গ'ল দৌৰে দৌৰাই নাই তো বহুত ফেটছ বাঢ়ি গৈছেগৈ আহিব লাগিব এক্সামৰ পিছত আজি দিনটো আধা সময় গুচি গ'ল তো আমি এতিয়া আজি বহুত বিশেষ এটা ঠাইলৈ যাম শ্ৰী শ্ৰী শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থানলৈ যাম দৌল যাত্ৰা হৈ আছে গতিকে ফাকুৱাৰ সেইকাৰণে আমি সকলোৱে আমাৰ ফেমিলিটো আমাৰ গাড়ী লৈ পেলাই যাম তো সকলোকে দেখুৱাম আপোনালোকে চাব আৰু এনজয় কৰিব ওলাই গৈ ৰেডি হৈ গ'লোঁ ঘৰ মানুহ চব ৰাস্তাত ৰৈ আছে খালি ড্ৰাইভাৰ আহিবলৈ বাকী আছে ড্ৰাইভাৰলৈ ৱেইট কৰি আছোঁ ড্ৰাইভাৰ গ'ল আমি এতিয়া আমাৰ দোকান কটৰ আমাৰ কপিলি দলক আৰু ইয়াতে জাম লাগি গ'ল পূৰা ভিৰ লাগিছে বেবেজীয়া পাৰ হৈ ইয়াতে চাহ তাহ খাবলৈ ৰৈছোঁ লাহে লাহে গৈ থাকিম বৰ্তমান 6টা বাজিবই আৰু 15 মিনিট আছে পোৱাওঁতে পাওঁতে অলপ দেৰি হ'ব চাগে আমি জাজৰি বজাৰ পাইছোঁহি আমি এতিয়া চব খোজকাঢ়ি গৈ আছোঁ এইবিলাক মানুহ চাওক এয়া চাওক দোকানবিলাক এয়া চাওক মানুহ বাপৰে ভৰি খোজ দিবলৈ মানুহ জেগা নাইকিয়া এইবিলাক দোকান কাৰণ নামখন মানে গতিকে কুৰ্তি পিন্ধি গুচি আহিলোঁ চাওক এইটো পাইছোঁহি চাওক আমি এতিয়া গেট পাই গ'লোহি ফাইনেলি এয়া চাওক পুখুৰী কিনা কিনা সকলো মানুহ ভাত বনোৱা ভাত বনাই আছে এটা বেলেগে পৰিৱেশ আপোনালোক সকলো আহিব ইয়ালৈ এয়া চাওক এয়া চব খানা বনোৱাত লাগি আছে বাপৰে ভৰি দিবলৈ জেগা নাই এতিয়া এয়া কেৰাহীত উতলি আছে
এইটো হৈছে নামঘৰটো মা এতিয়া গৈছে চাকি বন্দি জ্বলাবলৈ প্ৰসাদ দিবৰ কাৰণে মায়ে আমাক কালে ফাকু লৈ আহিলে আৰু এতিয়া আমি এইখিনিতে আছোঁ অলপ পিছত বেলেগ বেলেগ জেগালৈ যাম পুখুৰীটোৰ ওচৰলৈ যাম এইটো হৈছে পুখুৰীটো এয়া চাকৰি মাজতে পানী ওলাই আছে আৰু চাৰিওকাষে মানুহে মানুহ কিমান ধুনীয়া লাগিছে জেগাখন সবফালে মানুহে মানুহ কি ক'ত একো ধৰিব নোৱাৰে আৰু চাওক ইয়াতে প্ৰগ্ৰেম হৈ আছে কিবা এইটো ডাঙৰ পুখুৰীটো চাইডৰ নামঘৰ আছে মেলা বহুত দূৰৰ জেগালৈকে আছে দোকানবিলাক তাৰপিছত মিঠাই দোকান ল'ৰা ছোৱালী বস্তু অ' মাই গড এইবিলাক চাওক কাপোৰ চেণ্ডেল গহনা চবতে মেলাই মেলা আৰু বেগৰ দোকান ভাল লাগিছে নে হোৱাইটো অঁ বাপৰে মানুহ চাওক হিমন্ত শংকৰে ফটো ফিক্স প্ৰাইচ 100 বেগৰ দোকান বাপৰে দোকানে শেষ হোৱা নাই আহিয়ে আছোঁ আহিয়ে আছোঁ সেইবিলাক খোলা চাওক স্মাইলি বাপৰে ইয়াৰ পিকি বেগ এটা কিনিলোঁ মানে ৰ'ল আৰু ইয়াৰ পৰা কিনিছোঁ এতিয়া ফুচকা খাবলৈ আহিছোঁ ফুচকাটো হ'ল মেইন আৰু ফুচকাটো খাবই লাগিব পৰি গ'ল চাৰ্কাছো আছে চাওক এইটো সৰু পোৱালি বস্তু চাও চাও খাম চবেই এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি হৈছে দ্বিতীয়টো ৰাতিপুৱা আজি এটা বেলেগ ধামাকা হ'ব আৰু মই ঘৰ সাৰি সাৰিয়ে আৰম্ভ কৰিছোঁ ভিডিঅ'টো আমাৰ গাঁৱৰে কিছুসংখ্যক মানুহ আৰু ল'ৰা ছোৱালীখিনি মিলি পেলাই
আমাৰ ওচৰতে অলপ বেলেগ চিষ্টেমত হোলীটো চেলিব্ৰেশ্যন কৰা হ'ব, তাৰ আপোনালোকে এনজয় কৰিব, আমিও এনজয় কৰিম, আৰু সকলোৱে কমেণ্টত জনাব কেনেকুৱা পালে আমাৰ উদযাপনটো, আমি কেনেকৈ ধেমালি কৰিম, আপোনাক সকলোৱে চাব আৰু জনাব কেনেকুৱা লাগিছে সকলোৱে ক'ব। পুনৰবাৰ সকলোকে ৰং মহোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে জীৱনত যাতে ৰং বিৰং হৈ থাকে, সকলোৱে সুখী হৈ থাকে, সকলোৱে জীৱনত যাতে। আমি বহুত দেৰি হৈ গ'ল গ'ল, 12:30 বাজিছে, খাই বোৱাটো 1:30 বাজিছে চাগে, তো সেইকাৰণে ভিডিঅ'টো কৰা নহ'ল। তো ৰাতিপুৱা উঠি কৰি কাহ এতিয়া আৰম্ভ কৰিছোঁ, আপোনালোকে বাকীখিনি চাই যাব উঠিব। কি ড্ৰামা ফিল পাই গ'লোহি, ইয়াতে আমাৰ হোলী চেলিব্ৰেশ্যন কৰা হ'ব, পূৰা গছ গছনি আছে। পুৰা বনোৱাত লাগি আছে, তামাম এনজয় আজি, আৰু অলপ পিছত চাই থাকিব আপোনালোকে। একদম পুৰা হোলী লগা আছে, পাচলি কাটিব, অলপ পিছত খাদ্য আৰম্ভ হ'ব আৰু বনোৱা কটা, এই কেৰাহী অনা হৈ আছে, এয়া চাওক চবে কেনেকুৱা নাচি আছে, আমি নাচিম আৰু এতিয়া।
Hello guys. Ya sob, ini gadis sama Mimi yang sudah boleh. Guys, saya sak nodi man bam par hoy hoy manu aise. Nodi diman manu sak gar aise. Asa kami udah hebat gar mulai su. Eh nodi. Mabre. Lati. Kulu, papa di sana kalau, aja waktu malam nanti, saya teman bersih, bahan panik kaya, aja mau video tuh kekor, kokor ke bahut bahut tuh enoman, punar mar, holi kubo kamu nazar lo, aku video tuh jadi saya bahal baca, kokor like, comment, and share kokor le nambah ibu, and thank you very much.